তো দেখা পাইছে আমাৰ মিঠু, ইয়াৰ নামটো মিঠু, মানে ইয়াৰ মিঠু নামটো মানে বেছি ফেচ কৰে, মানে বেছি সোনকালে মানে ইয়াৰ নামটো মানে ইয়াৰ ব্ৰেণ্ডত লৈ লয়। তো দেখা পাইছে ইয়াত মানে বহুত সুন্দৰকৈ ইয়াৰ পাখাবিলাক আহি গৈছে, বহুত ধুনীয়া আহিছে পাখাবিলাক। আৰু এই মূৰটো পূৰা সেউজীয়া সেউজীয়া হৈছে, মানে 2-3 দিনৰ ভিতৰত পূৰা মূৰৰো পাখাবিলাক আহি যাব। তো দেখা পাইছে আৰু বেক চাইডৰ আহিছে, খালি ভিতৰৰবিলাক অলপ অলপ বাকী আছে, তথাপি তলৰ পৰা আহি আছে, মানে বহুত ধুনীয়াকৈ। আৰু ইয়াক আমি বৰ্তমান ফিড খুৱাম, তো কি কি ফিড আছে সেই বিষয়ে আপোনালোকক জনাম। ইয়াত আমাৰ ফিড আছে, এইটো ফিড, ইয়াৰ ভাটৌ চৰাইৰ ফিড, মানে এই ফিডটো আমি মিক্সিং কৰিছোঁ যিহেতু বৰ্তমান অলপ ডাঙৰ হৈছে, অলপ ডাঙৰ হৈছে কাৰণে মানে ফিডটো অলপ মিক্সিং কৰিছোঁ। ইয়াত ইয়াত আছে যিটো পেৰট ফিড আহে, সেই পেৰট ফিড, আৰু আপোনাৰ আছে চেৰেলেক্স, আৰু আছে যিটো ব্ৰইলাৰ প্ৰি ষ্টাৰ্টাৰ, এই তিনিটা মিক্স কৰি দিছোঁ ইয়াত। মানে একদম আমাৰ গ্ৰাইণ্ডাৰ মেচিন আছে, এই গ্ৰাইণ্ডাৰ মেচিনত একদম পাউডাৰ বনাই দিছোঁ। পাউডাৰ নবনালে কি হয়, মানে খোৱাত অসুবিধা হয় বা ইয়াৰ ডিঙিত লাগি যাব পাৰে। এতিয়া ফিডখিনি আমি মিক্সিং কৰোঁ, আপোনালোকে চাই থাকক, মানে এইটোতে মিক্সিং কৰিম ফিডখিনি। ইয়াত লৈছোঁ গৰম পানী, মানে গৰম পানী লাগিবই, মানে গৰম পানী নহ'লে আৰু ইয়াৰ কিবা প্ৰব্লেম হৈ যাব পাৰে, সেইকাৰণে গৰম পানী। আৰু ইয়াত ল'ম আমি 1 চামুচমান, এইটো 1 চামুচ উঠা নাই, কমকৈ উঠিছে, অলপ বেছিকৈ লাগিব, অলপ ডাঙৰ হৈছে বৰ্তমান। ইয়াত ফিটটো লৈছোঁ, সম্পূৰ্ণ মিহলাই ল'ম এনেকৈ। তো চাওক চাওক চাওক, এইটো খোৱাৰ কাৰণে একদম পাগলা হৈ গৈছে। চাওক, এইটো ৰাতি দিয়া নাছিলোঁ ফিট, মানে সন্ধিয়া সময়ত দিছিলোঁ, ৰাতি এবাৰ দিব লাগে, তো কিবা প্ৰব্লেমৰ কাৰণে দিব পৰা নাই। এতিয়া চাওক খোৱাৰ ভাগত কেনেকুৱা পাগলা হৈ গৈছে, পূৰা মিঠু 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 এনেকৈ চাওক কেনেকুৱা খায়। চাওক একদম ইজি, বেছি সৰু থাকিলে অলপ প্ৰব্লেম হয় ফিট খোৱাতে, কিন্তু অলপ ডাঙৰ হোৱাৰ পিছত আৰু কোনো অসুবিধা নাই। চাওক অট'মেটিক ইমান সুন্দৰকৈ খা। কিন্তু বেলেগ বেলেগ ফিটত কি হয় নাজানো, ইয়াৰ মেইন হ'ল পেৰত ফিট দিব লাগে, কিন্তু ইয়াত ডাঙৰ হৈছে কাৰণে মানে অলপ আমি মিক্সিং কৰি দি আছোঁ। আৰু কালাৰটো বহুত ধুনীয়া আহি গৈছে, আৰু বহুত সোনকালে ডাঙৰ হৈ আছে। এইবিলাক মানে ভাল বস্তু খোৱালে, ভাল ফিট খোৱালে বহুত সোনকালে ডাঙৰ হয়। এতিয়া মানে হাতত নাহে, দানা দিব লাগে ইয়াক। চাওক মানে দানা খালেহে হাতত আহি যাব, নহ'লে হাততো নাহে। মিঠু মিঠু আহা হাতত, আহা আহা আহা, ব ব ব এতিয়া ব, এতিয়া নবহে, মানে সম্পূৰ্ণ ইয়াৰ ফিডিং হ'লেহে ইয়াৰ হাতত আহিব, নহ'লে নাহে আৰু। কটকনাথৰ পোৱালি জগাৰ সময় হৈছে, কিন্তু ইয়াই মানে তামাম ডিষ্টাৰ্ব কৰি আছে, ইয়াক মাৰি ধৰি বান্ধি ৰাখিও কাম হোৱা নাই বৰ্তমান। ইফালে পোৱালি জগাৰ সময় হৈছে কণীকেইটাৰ, মানে 2-2 দিনৰ ভিতৰত ইয়াৰ পৰা পোৱালিখিনি জাগিব। আৰু মই আপোনালোকক কথা এটা ক'ব বিচাৰোঁ, যে মানে বহুতে মোৰ ইউটিউবৰ ভিডিঅ'ৰ পৰা নম্বৰটো লৈ মোক মেছেজ কৰি থাকে, আৰু ইউটিউবতো কমেণ্ট কৰি থাকে, যে সকলো সময়ত মই ৰিপ্লাই দিব নোৱাৰোঁ। আৰু বহুতে হোৱাটছআপতো মেছেজ কৰি থাকে, তো কিছুমান সময়তে ৰিপ্লাই দিব নোৱাৰোঁ, তো পিছত বহুত বেয়াকৈ কয়। মানে কথাটো হ'ল যে সকলো সময়ত মই ৰিপ্লাই দিব নোৱাৰোঁ, মানে মোৰো কাম থাকে, তো মই এনেইতো মোবাইলটো লৈ বহি নাথাকোঁ আৰু, মানে সেইকাৰণে কেতিয়াবা সময় লাগি যায় মই ৰিপ্লাই দিওঁতে। তো কেতিয়াবা ৰিপ্লাই নিদিলে আপোনালোকে ৰিটাৰ্ণ আৰু মেছেজ কৰিব পাৰে, তো সেইকাৰণে ইমান বেয়াকৈ নক'ব, বহুতে মানে বেয়াকৈ কয়। আৰু বহুতৰো বৰ্তমান কুকুৰা চৰাই মৰি আছে, মানে ৰাণীখেত বেমাৰ লাগি, তো বহুতে ভেকচিন নকৰে, তো বৰ্তমান ভেকচিনটো কৰিব, বহুত ডাঙৰ সমস্যা আহি আছে বৰ্তমান। তো ভেকচিনৰ বিষয়ে সকলো মোৰ আপডেট ইউটিউবত দিয়া আছে, কেনেকৈ ভেকচিন কৰিব লাগে, কেনেকৈ কি কৰিব লাগে। তো চাওক, আৰু বহুতে মানে ৰাতি 2-3 বজাতো ফোন কৰি মানে ডিষ্টাৰ্ব কৰি থাকে মোক। সকলোকে কৈছোঁ যে মোৰ কলিং টাইম হৈছে ৰাতিপুৱা 9 বজাৰ
পিছত আৰু সন্ধিয়া 6 বজা তাৰ পিছত কোনে কল নকৰিব মোক কিন্তু ৰাতি 12টা এটা দুটা তিনিটা বজাত কল কৰে তো তেনেকুৱা নকৰিব মোৰ 90% ভিডিঅ'ত মোৰ ফোন নম্বৰ দিয়া আছে বৰ সকলোবোৰ ভিডিঅ'ত ফোন নম্বৰ দিয়া নাথাকে তো মোৰ মানে পলট্রি ফার্মৰ বিষয়ে মানে সকলো ধৰণৰ আপডেট ভিডিঅ'ত মোৰ দিয়াই আছে মানে ভিডিঅ'বিলাক সম্পূৰ্ণ নাচায় মানে 5 মিনিটৰ ভিডিঅ' হলে 1 মিনিট চায় তাৰ পিছৰখিনি বুজি নাপায় আৰু কল কৰি মানে বহুত ডিষ্টার্ব হৈ আছো তো তেনেকুৱা নকৰিব ভিডিঅ'টো সম্পূৰ্ণ চাব তেতিয়া মানে যিকোনো বেমাৰৰ মানে বিষয়ে মোৰ ভিডিঅ' দিয়া আছে ইউটিউবত তো সেই ভিডিঅ'টো সম্পূৰ্ণ দেখা পালেহে আপোনালোকে গম পাব তাৰ পিছত বুজি নাপালে মোক মেছেজ কৰিব আৰু যদি সকলো ধৰণৰ আপডেট আৰু ভালকৈ আপোনালোকে বিচাৰে তেতিয়াহ'লে ভিডিঅ'ত লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব মানে সকলো ধৰণৰ আপডেট পাই থাকিব তো আজিৰ ভিডিঅ' এইখিনি ধন্যবাদ।